কিবা এটা বিশেষ কাৰণত আজি মই ডিষ্ট্ৰিক্ট অফিচত আহিবলগীয়া হ'ল। মই অকলে আহিম বুলি ক'লোঁ, তথাপিও মানুহজনে আকৌ মোৰ অকলে কষ্ট হ'ব বুলি ভাবি মোক লগত লৈ আহিল। মই পিছে আগতীয়াকৈ গম পোৱাই নাছিলোঁ যে পাছপৰ্ট চাইজ ফটো লাগিব বুলি। ভাগ্য ভাল, মানুহজনৰ পাৰ্চত 2 কপি ফটো আছিল, তাকে দিয়ে কিবাকৈ কাম চলালোঁ। ইফালে আকৌ আমাৰ পণ্ডিতজনীক দেখিছে নহয়, টাইম পাছ কৰিবৰ কাৰণে কিতাপ লৈ আহিছে ঘৰৰ পৰা। অফিচৰ কামখিনি হোৱাৰ পিছত আমি আহিলোঁ এখন অসমীয়া ৰেষ্টুৰেণ্টত দুপৰীয়াৰ ভাত সাজ খাবলৈ। মেহজিনৰ কাৰণে ঘৰৰ পৰাই ভাত চব্জি বনাই আনিছিলোঁ, কাৰণ তাইক বাহিৰৰ খানা এতিয়ালৈকে আমি খাব দিয়া নাই। আৰু এনেকুৱা টিফিনত মানে গ্লাছৰ টিফিনত লৈ আহিছিলোঁ তাইৰ ভাত চব্জি, এতিয়ালৈকে ভালে আছে। মানে আজি ৰাতিপুৱাৰ পৰা ইমানে গৰম দিছে, গাড়ীৰ ভিতৰতে আছিল যিহেতু, ফ্ৰিজতো থোৱা নাছিলোঁ, তথাপিও তাইৰ ভাত চব্জিখিনি একো বেয়াই হোৱা নাছিল। আজিকালি পিছে মই মোৰ নিজৰ কাপোৰ কিনাতকৈ তাইৰ কাপোৰ কিনিবৰ কাৰণে বেছি এক্সাইটেড হৈ থাকোঁ।